LPG gasor connection jodi apnalokor ase tena hole loi aisu apnalokor karone eta dangor khobor sarkare khokona kora onujayi akou kintu apnaloke subsidy LPG gasor toka apnalokor nijor nijor accountot lab koribo to kene koi lab koribo apnalokor ki koribo lagibo bistarito video apnalokok koi dim video tu prothom pra hekloi sai thakibo aru mor channel notun hole please channel tu subscribe kori mor logot thakibo enekua notun তোন ভিডিও হকলত কই আগত পাবলি তো বড় ভিডিওটো আরম্ভ করি সাইলো তো ইয়ার কারণে আপনাকৰ কিন্তু এনেকুৱা এটা ফর্ম ফিলআপ কৰিব লাগিব ম্যান্ডেট ফর নন আধার বেস এলপিজি সাবসিডি ট্রান্সফার উপরত লিখা আছে তো বড় ফর্মটো কেনে কই ফিলআপ কৰিব লাগিব আমি জানিলো ইয়াতে প্রথমে লিখা চাও পারিব টু ডিস্ট্রিবিউটর নেম তো ডিস্ট্রিবিউটর নেম যে লিখা আছে ইয়াতে আপোনালোকৰ গেছৰ ডিস্ট্রিবিউটর নাম দি দিব তাৰ পিছত দিব ডিস্ট্রিক্ট নেম আপোনালোকৰ কোনটো জিলাৰ হয় তাৰ পিছত দিব লাগিব ষ্টেট নেম দিয়াৰ পিছত তলত লিখা আছে অইল কৰ্পোৰেশ্যন তে আপোনালোকে কোনটো গেছ ব্যৱহাৰ কৰে দিব লাগিব ইন্ধন নে ভাৰত গেছ নে এসপি গেছ তলৰ তিনিটা অপচন পাব ইয়াৰ যিকোনো এটা অপচনত আপোনালোকে টিক মার্ক দি দিব লাগিব তো টিক মার্ক দিয়াৰ পিছত এতিয়া আহিল পার্ট 1 Part 1 or form khini kintu amar fill up kori bolaibo. Part 1 ot likha se LPG connection details. Yate kintu apnalokor LPG connection jeloise A2 details yat di bolaibo. Yate prothome di bolaibo LPG consumer number. Yate apnaloke LPG consumer number to dibo LPG consumer number apnalokor gasor bohi thaki. Tarpisot di bolaibo LPG gasor 17 digital LPG ID. তলৰ খৰত দিব লাগিব আপোনালোকৰ নিজৰ নিজৰ নাম আপোনালোকৰ নামটো লিখাৰ সময়ত ব্লক লেটাৰৰে লিখিব তাৰ তলত লিখা আছে মোবাইল নাম্বাৰ ইয়াতে আপোনালোকৰ গেছৰ বহীত লিংক থকা মোবাইল নাম্বাৰটো দি দিব তাৰ পিছত আহিল পার্ট বি লিখা আছে পার্টিকুলাৰ অফ মাই বেংক একাউণ্ট ইয়াতে আপোনালোকৰ বেংক একাউণ্টৰ ডিটেইলছ দি দিব লাগিব আৰু লগতে ফৰ্মখনৰ লগত আপোনালোকৰ বেংক একাউণ্টৰ পাসবুকৰ জেৰক্স কপি গাঠি দিব লাগিব ইয়াতে প্রথম ঘরত আপনালোকে নিজৰ নিজৰ নামটো দি দিব নম্বৰ ব্লক লেটাৰত লিখিব প্ৰথমে ফার্স্ট নেম তাৰ পিছত মিডল নেম তাৰ পিছত লিখিব আপনালোকে লাস্ট নেম তাৰ পিছত দিব লাগিব বেংক একাউণ্ট নম্বৰ কনজিউমাৰ বেংক একাউণ্ট নম্বৰ ইয়াতে আপনালোকে নিজৰ নিজৰ বেংক একাউণ্টৰ নম্বৰটো দি দিব তাৰ পিছত লিখা আছে নেম অফ কনজিউমাৰ বেংক ইয়াতে আপনালোকৰ বেংকৰ নাম দি দিব তাৰ পিছত লিখা আছে নেম অফ ব্যাংক ব্রাঞ্চ ইয়াতে আপোনালোকৰ ব্যাংকৰ ব্রাঞ্চৰ নাম দি দিব আৰু লাষ্টৰ ঘৰত লিখা আছে আইএফসি কোড ইয়াতে আপোনালোকৰ ব্যাংক একাউণ্টৰ আইএফসি কোডটো দি দিব আপোনালোকৰ ব্যাংক একাউণ্টৰ আইএফসি কোডটো পাসবুকত লিখা আছে তাৰ পৰা চাই আপোনালোকে ব্যাংক একাউণ্টৰ আইএফসি কোডটো দি দিব দিয়াৰ পিছত অলপ স্ক্রল ডাউন কৰি তলত আহিলে লিখা চাও পাৰিব প্লেস প্লেছত আপোনালোকৰ নিজৰ নিজৰ ঠাইৰ নাম দি দিব আৰু ডেটত দিব যিমান তাৰিখে আপোনালোকে ফৰ্মটো ফিল আপ কৰি জমা দিব সেই তাৰিখটো দি দিব তাৰ পিছত লিখা আছে সিগনেচাৰ অফ দা কনজিউমাৰ ইয়াতে আপোনালোকৰ নিজৰ নিজৰ সিগনেচাৰটো কৰি দিব সিগনেচাৰটো কৰি দিয়াৰ পিছতে আপোনালোকৰ ফৰ্মটো ফিল আপ হৈ যাব ফৰ্মটো ফিল আপ কৰি আপোনালোকৰ নিয়াৰেষ্ট এলপিজি ডিষ্ট্ৰিবিউটৰ বা আপোনালোকৰ যিটো ডিষ্ট্ৰিবিউটৰৰ পৰা গেছ কানেকচন লৈছে সেইটো ডিষ্ট্ৰিবিউটৰত জমা দিব লাগিব জমা দিয়াৰ পিছত তলত লিখা আছে একনলেজমেণ্ট স্লিপ এইখিনি আপোনালোকৰ ফিল আপ কৰিব নালাগে এইখিনি কিন্তু ফৰ্মটো জমা দিয়াৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিবিউটৰে ফিল আপ কৰি আপোনালোকক দি দিব ফিল আপ কৰি জমা দিয়াৰ পিছতে আপোনালোকে এলপিজি গেছৰ সাবসিডি টকাটো একাউণ্টত পাই যাব তো আজি ইমানে ধন্যবাদ